তীৰ্থনগৰী হাজোত দেখিবলৈ পোৱা গ'ল যোৱাকালি বিৰাট উলমালহৰে মহাপুৰুষ শ্ৰী শ্ৰী দামোদৰ দেৱৰ 424তম তিৰুভাৱ তিথি উদযাপন। হয়, তীৰ্থনগৰী হাজো কুমাৰপাৰাটো দেখিবলৈ পোৱা গ'ল মহাপুৰুষ শ্ৰী শ্ৰী দামোদৰ দেৱৰ 424তম তিৰুভাৱ তিথিৰ উদযাপন। কুমাৰপাৰা গাঁওবাসীয়ে 424তম দামোদৰ দেৱৰ তিথি উদযাপনৰ লগতে আমি ভাগৱত পাঠৰ এটা আয়োজন কৰিছোঁ, শোভাযাত্ৰা কৰিছোঁ। এই বস্তুটোক সংগতি ৰাখি আমি সমূহ ৰাইজে একত্ৰিত হৈ এই হেৰি কাৰ্যসূচীত কৰিছোঁ। আৰু কি কি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ? আমি ৰাতিপুৱা দামোদৰ তিথিৰ পূজা আৰম্ভ কৰিছোঁ। তাৰপিছত 9 বজাত ভাগৱত লৈ শোভাযাত্ৰা কৰিছোঁ আৰু তাৰপিছত 10:30 বজাত মদ ভাগৱত স্থাপন কৰিছোঁ। তাৰপিছত হোমাগ্নি পূজা পুষ্পাঞ্জলি এইবিলাক দিছোঁ আৰু তাৰপিছত ভাগৱত পাঠ হ'ব। ৰাইজৰ সঁহাৰি কেনেকুৱা? বহুত যথেষ্ট সঁহাৰি পাইছোঁ। এই 424তম যিটো দামোদৰ দেৱৰ তিথি, আচলতে আমি প্ৰতি বছৰে আমাৰ এই চুবুৰীত দামোদৰ দেৱৰ তিথি আমি প্ৰতি বছৰে পালন কৰি আহিছোঁ। এইবাৰ আমাৰ অলপ ব্যতিক্ৰমীয়া এটা কাৰ্যসূচী লৈছোঁ যে শ্ৰী শ্ৰী দামোদৰ দেৱৰ তিৰুভাৱ 424তম তিৰুভাৱ তিথিৰ লগতে আমি শ্ৰীমদ ভাগৱত পাঠ অনুষ্ঠান আমি আয়োজন কৰিছোঁ আৰু তাৰ লগে লগে আমি এটা তাৰ লগত সংগতি ৰাখি আমি এটা শোভাযাত্ৰা কৰিছোঁ আৰু এই শোভাযাত্ৰাত আমাৰ এই অঞ্চলৰ ৰাইজে বিপুলভাৱে সঁহাৰি জনাইছে। এই দামোদৰ দেৱৰ তিথি উপলক্ষে উদ্যোক্তাসকলে আয়োজন কৰিলে এক বৰ্ণিল শোভাযাত্ৰা। আমি যিখিনি যিমানখিনি ভাবিছিলোঁ তাতকৈ বেছি পৰিমাণে সহায় সহযোগ কৰিছে আৰু উপস্থিতিয়ে আমাক উৎসাহিত কৰিছে। আমি প্ৰতি বছৰে এনেধৰণৰ কাৰ্যসূচী আমি অৱলম্বন কৰি যাম বুলি এটা সংকল্প লৈছোঁ। গতিকে আশা ৰাখিছোঁ মোৰ ভৱিষ্যতে অনাগত দিনতো ৰাইজে আমাক বিপুল সহায় জনাব আৰু ইয়াতকৈ আমি ভাল পদক্ষেপ ল'বৰ কাৰণে দেৱ দামোদৰ উৎসৱৰ আজি 424তম তিথি আৰু এই তিথি আমাৰ গাঁও উন্নয়ন কমিটি কুমাৰপাৰা গাঁও উন্নয়ন কমিটি তথা কুমাৰপাৰা সকলো সমূহ ৰাইজে লগ লাগি এই আজি তিথিটো অনুষ্ঠিত কৰিছে। এই তিথিটো অনুষ্ঠিত কৰাৰ দামোদৰ অনুষ্ঠিত কৰাৰ লগতে মধ্য ভাগৱত পাঠ এটা আমাৰ আয়োজন কৰা হৈছে, কিয়নো
আমাৰ অঞ্চলবিলাকত মানে ৰাইজবিলাকত মানে বহুত অপমংগল আছে, গতিকে আমি ভাগৱত পাঠটো পঢ়ি আমি অপমংগল কেইখিনি আমাৰ দূৰ হয় সেয়ে আমি চিন্তা চৰ্চা কৰিছোঁ, গতিকে ৰাইজৰ আমি বিপুল সঁহাৰি পাইছোঁ। লগতে আছিলে অখণ্ড ভাগৱত পাঠ, নাম কীৰ্তন আদি।